গাইজ, মই ৰেখা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালীৰ ৰেখালৈ। আজি মই যাবলৈ হৈছোঁ, বাণিজ্য মেলা হৈ আছে মৰিগাঁৱতে আৰু পূজাও যিহেতুকে আহিছে ভাবিলোঁ অকণমান গৈ আহোঁ, লগতে আপোনালোককো দেখাম। যদি মোৰ প্ৰয়োজনীয় বস্তু পাওঁ কিনি ল'ম আৰু কি কি কিনো সেইটোও দেখাম। ঠিক আছে, তেনেহ'লে গৈ লওঁ আৰু কিমানখিনি দেখাব পাৰোঁ বাৰু চেষ্টা কৰিম। আপোনালোকে তেনেহ'লে চাই থাকিব ভিডিঅ'টো। ব'লক আজি এই ব্লগটো আমি আৰম্ভ কৰোঁ। এতিয়া গৈ আছোঁ বাণিজ্য মেলালৈ। আহি পাইছোঁ বাণিজ্য মেলা আৰু মানুহ ইমান নাই বাৰু এতিয়া, সোনকাল হৈ আছে যিহেতুকে অলপ ভিতৰলৈ যাওঁ। মেলাৰ ভিতৰলৈ সোমাই আহিছোঁ। এয়া হৈছে দীপজ্যোতি আৰু প্ৰথমতে গোটেইখন ঘূৰি লওঁ, পিছত বাৰু তাকো ভালকৈ দেখাই দিম। আচলতে এই ঠাইখন একেবাৰে সৰু হয় আৰু দোকানো বৰ বেছি নাই। ইয়াত অহাৰ পিছতহে মই গম পাইছোঁ যে আনফালেও এখন হৈ আছে য'ত অলপ বেছিকৈ ডাঙৰ হ'ব। যদি আগতীয়াকৈ গম পালোঁ হয় চাগে মই ইয়ালৈ নাহিলোঁ হয়। আৰু এইখন হৈছে বাচনৰ দোকান। এইখনেই মোৰ বেছিকৈ ভাল লাগে কাৰণ পচন্দৰ বস্তুবোৰ পোৱা যায়। চাওঁচোন প্ৰথমতে ঘূৰি লওঁ, তাৰপিছত বাৰু কি কি কিনো দেখাম আপোনালোকক। মায়ে চাইছে গ্লাছৰ ষ্টেণ্ড, জানো বাৰু কি কৰে, চাওঁচোন পচন্দ হয় বা নহয়। নিজে পচন্দ কৰিবলৈ জটিল হয় যদিও কাণফুলি চাইছোঁ, নাজানো আৰু কেনেকুৱা লাগে। আৰু কাপোৰ চাইছোঁ ৰাফিউজৰ কাৰণে, চাওঁচোন কি কৰা যায়। অকলতো কাপোৰ কানি চাই থাকিলেই নহ'ব, মেলালৈ আহিছোঁ যিহেতুকে পানীপুৰি খাব লাগিব নহয় জানো। মোৰ খুব ভাল লাগে পানীপুৰি খাই, কিন্তু বহুত বেছিকৈও খাব নোৱাৰোঁ দেই। আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন। আৰু মোৰ কেমেৰামেন দীপজ্যোতি, সি মোক বহুত সহায় কৰিছে কেমেৰা ধৰি, এতিয়া তাকো মাতি দিওঁ। খাই বৈ ওলাই আহিলোঁ তাৰপৰা। এতিয়া আমি আনখন বাণিজ্য মেলালৈ আহিছোঁ। উফ, ইয়াত আহি মানে সোমাব লওঁতেই ভাল লাগি গৈছে, বহুত ডাঙৰকৈ হৈছে তাৰ তুলনাত। প্ৰথমতে গোটেইখন ঘূৰি লওঁ অলপ, আপোনালোককো দেখাই লৈছোঁ আৰু ইয়াত বাৰু কি পাওঁ চাওঁচোন কিনিবলৈ। ইয়াতে বেছি ভাল লাগিছে তাতকৈ আৰু বস্তুবোৰো ইমান বেয়া লগা নাই। এয়া হৈছে আমাৰ ধুনধুন টিকলি, তাই প্ৰায় মোৰ লগতে থাকে, সি ঘৰৰ ওচৰতে মামাৰ ছোৱালী। কিন্তু আজি কেমেৰা লৈ থকা দেখি তাই যে মোৰ ফালে চোৱাই নাই, ইমান চিঞৰি আছোঁ, নামাতেই নাচায়েই মানে। প্ৰথমখনৰ তুলনাত ইয়াত যথেষ্ট বস্তু আছে। আৰু এতিয়া আহি পাইছোঁ মোৰ চবতকৈ বেছি ভাল লগা দোকানখন। আচলতে মই এই পাকঘৰৰ বাচন বৰ্তন এনেধৰণৰ বস্তুবোৰ বেছি পচন্দ কৰোঁ, এনেধৰণৰ এক্সপোৰ্ট আহিলে কিনিবলৈ চাওঁ। হে গাইজ, ইয়াৰ পৰা কিবা কিবি কিনিছোঁ দেখাম মই ঘৰত গৈ কি কি কিনিছোঁ বাৰু। নিজে কেমেৰা ধৰি অকণমান অসুবিধা হয় দেখাবলৈ কি কি কিনিছোঁ, তথাপিও মই শিকি আছোঁ আৰু চেষ্টা কৰি আছোঁ, চেষ্টা কৰি যাম একেবাৰে ভাল কৰিবলৈ। তথাপিও আপোনালোকে জনাব কেনেকুৱা পাইছে। এইখিনি মই কিনিলোঁ, চাওকচোন ইমান ধুনীয়া ধুনীয়া কাণফুলি, কিন্তু কিনিব লওঁতে একোৱেই চকুত নালাগিল, এতিয়াহে মোৰ চকুত পৰিছে, আকৌ গৈ কিনি ল'ব লাগিব। এইবোৰ সজাব পৰা বস্তু মই বাৰু ইয়াৰ পৰা একো নিকিনো, হ'ব আৰু যথেষ্ট ঘূৰিলোঁ। এতিয়া পপকৰ্ণ লওঁ আৰু মেলাৰ পৰা ওলাই যাওঁ। অকলতো ঘূৰি ফুৰিলেই নহ'ব, ভালকৈ কিবা এটা খাবও লাগিব। হে গাইজ, আমি এতিয়া খাবলৈ আহিছোঁ আৰু এইখন চাওক, এমডিচ জাইকা। ইয়াতে মৰিগাঁও টাউনৰ কাষতে যিটো পদুমপুখুৰী আছে তাৰ ওচৰতে এইখন গাড়ী আছে, এমডি জাইকা, আৰু বহুত ধুনীয়া বনায় এওঁলোকে, আহকচোন সুধোঁ। এয়া হৈছে নামটো কৈ দিয়ক আপোনাৰ, আৰু ইয়াতে বহুত ধুনীয়া ধুনীয়া বনায়,
আমাৰ জাইকা স্পেচিয়েল ৰোল পাব, ঠিক আছে, আৰু আমাৰ জাইকা স্পেচিয়েল বাৰ্গাৰ পাব, লগতে আমি হোম ডেলিভাৰী কৰোঁ, বাকী অফ ফ্ৰী ডেলিভাৰী পাব উইদিন 30 মিনিটছত ডেলিভাৰী হৈছে। আমি চাইছোঁ, চেষ্টা কৰি পেলাই চাওঁ তাৰ তাৰো কিছুমান টেণ্ডেল আহি আছোঁ, কোন আইটেম তিনিটাও লঞ্চ কৰিম তাৰ পিছত, আৰু আপোনাৰ আৰু বিভিন্ন ধৰণৰ আইটেম আছে ধৰক, সেইবিলাক বহুত আনি আছোঁ। ৰেষ্টুৰেণ্টৰ সম্পূৰ্ণ বস্তু আমাৰ তাত পাব, চিকেন মাটন মচলা আৰম্ভ কৰি ৰাইচ চব পাব ইয়াত, ঠিক আছে। আমি খালি কম্বো পেক চিষ্টেম কৰিছোঁ, আপোনালোকে পেকিং চাওমিন উইদিন 30 মিনিটছত কুইক ডেলিভাৰী দিওঁ আমি, গতিকে আমাৰ ইয়াতো টেক অৱে হৈ যায়, আপুনি ফোন কৰি এফালে লৈ যাব পাৰিব, তেনেকুৱা চিষ্টেম আছে। আৰু আপোনাৰ ফোন কৰি অৰ্ডাৰ লওঁ ল'ব পাৰে, উইথ আমাৰ মোবাইল এপ আছে, এম ডি জাইকা প্লে ষ্ট'ৰত এভেইলেবল, সেইটো ডাউনলোড কৰি ল'ব পাৰে, অৰ্ডাৰ কৰিব পাৰে। ঠিক আছে, এতিয়া মই অৰ্ডাৰ দিছোঁ বাৰ্গাৰ, আৰু কিমান টাইম লাগিব? এয়া তেওঁলোকে বনাই আছে। মোৰ ফালৰ পৰা তেওঁলোকলৈ বহুত বহুত ধন্যবাদ, ইমান ধুনীয়া কৰ্ম বাছি লোৱাৰ বাবে, চাকৰিৰ পিছত নুঘূৰি আৰু তেওঁলোকে নিজে কাম কৰি আনন্দ পোৱাৰ লগতে আনকো খুব ধুনীয়া ধুনীয়া সোৱাদ দিছে। বিশেষকৈ মই ৰন্ধা বঢ়াৰ লগত জড়িত যিহেতুকে মোৰ খুব ভাল লাগিছে। বহুত দিনৰ পৰা দেখি আছিলোঁ আৰু অনলাইন মই নিছোঁ অৰ্ডাৰ কৰি, কিন্তু আজি প্ৰথম এনেদৰে আহিলোঁ। আহকচোন তেওঁলোকৰ মেনুখন চাই লওঁ। এয়া হৈছে তেওঁলোকৰ মেনু আৰু ফোন নাম্বাৰ দিয়া আছে, আপুনি যদি মৰিগাঁৱৰ হয় ফোন কৰি আপুনি অৰ্ডাৰ কৰি ল'ব পাৰে আৰু নিজে ইয়াতে আহিও খাব পাৰে। যদি আপুনি নিজে আহি খায় তেন্তে 5-10 মিনিটত পাই যাব আৰু হোম ডেলিভাৰীও 1/2 ঘণ্টাত পাই যাব। এইটো হৈছে তেওঁলোকৰ এপ জাইকাছ মেনু আৰু আপুনি ইয়াৰ পৰা অনলাইন অৰ্ডাৰ কৰিব পাৰিব আৰু এই এপটো প্লে ষ্ট'ৰত ধুনীয়াকৈ পাই যাব। চাওকচোন তেওঁলোকৰ ডিছবোৰ। আমি এতিয়া বহি আছোঁ খাবলৈ এম ডি জাইকাত আৰু তেওঁলোকে বনাই আছে। ঠিক আছে, চাওঁ কি হয়, কেনেকুৱা লাগে খাবলৈ, আপোনালোকক দেখাম। আৰু আপোনালোক যোন মৰিগাঁৱৰ হয় আহিব আৰু ইয়াতে খাব, আগে মই খাই চাই লওঁ। ঠিক আছে, আমাৰ দীপজ্যোতিয়ে কিবা কয় নেকি? একো নকয়। আমাৰ খাদ্যবস্তু বাৰ্গাৰ আহি গ'ল, তেনেহ'লে খাই লওঁ। এতিয়া আমি খাই আহিলোঁ আৰু গৈ আছোঁ, অকণমান কিবা কিবি সৰু সৰু বস্তু দুটামান ল'ম, তাৰপিছত ঘৰ পামগৈ। গুড ইভিনিং গাইজ, ঘূৰি পকি আহিলোঁ আৰু এতিয়া 7 বাজি গ'ল, ফ্ৰেছ হ'লোঁ, লগতে একাপ চাহো খাই ল'লোঁ আৰু ভাবিলোঁ আপোনালোকক দেখালোঁ যিহেতুকে মেলা চাবলৈ যোৱা আৰু খোৱা সকলোখিনি, সেইকাৰণে ভাবিলোঁ কি কিনিলোঁ সেইটোও দেখাই দিওঁ। বহুত বস্তু কিনা নহ'ল কাৰণ ইমানটা বস্তুবোৰ পচন্দ নহ'ল, আৰু আপোনালোকক মই আগতেও কৈছোঁ মই নিজে বস্তু পচন্দ কৰিবলৈ অকণমান অসুবিধা হয়, কিন্তু তথাপিও প্ৰয়োজনীয় বস্তু কেইটামান আছিলে, কিন্তু যেনেধৰণৰ বিচাৰিছিলোঁ তেনেধৰণৰ নাপালোঁ। তথাপিও এখন ডাঙৰ চেকনি প্ৰয়োজন আছিলে, ষ্টীলৰ হ'লে বেছি ভাল হয়, কিন্তু ষ্টীলৰ নাপালোঁ যিহেতুকে এই পাতকে লৈ ল'লোঁ। দামটো যেনিবা বেছি নহয়, 30 টকা, সেইটো কাৰণে সুবিধাই হ'ল আৰু ল'লোঁ এইপাত। মাৰ প্ৰয়োজন আছিলে, মায়ে ক'লে এইপাতো লৈ লওঁ, সেইকাৰণে এইপাত ল'লোঁ। লগতে আনিলোঁ এটা নেমু চেপিবলৈ, এইটো আনিলোঁ টুথপিক, এইটো কিন্তু মই দাঁতৰ কাৰণে অনা নাই, এইটো আনিছোঁ বেলেগ এটা কাৰণত। কিছুমান ৰেচিপিৰ কাৰণে এনেধৰণৰ শলা প্ৰয়োজন হয়, সৰু সৰু মিহি মিহি, যিহেতুকে পোৱা নাযায় তেতিয়া এইটো থাকিলে সুবিধা হয়, ইয়াকে ব্যৱহাৰ কৰিব পৰা যায়। আপোনালোকে নিশ্চয় দেখিব কি ৰেচিপিত ব্যৱহাৰ কৰোঁ, যিহেতুকে মোৰ ৰেচিপি ভিডিঅ'টো আহিয়েই থাকে। আৰু কিনিলোঁ কাণফুলি, এইটো ধৰিব পাৰিছে নিশ্চয়, ভাল লাগিলে সেইকাৰণে ল'লোঁ। এইটো বিশেষকৈ য়েল্ল' ড্ৰেছৰ লগত মিলিব, আৰু ল'লোঁ এইটো, মৰম লাগিলে সেইকাৰণে, জনাবচোন কেনেকুৱা লাগিছে। ঠিক আছে, ব্লেক কালাৰ এনেও ভাল লাগে মোৰ। আৰু আনিলোঁ এটা গ্লাছৰ ষ্টেণ্ড, এইটো লগাব লাগিব, ফল্ডিং টাইপ হয়, আৰু ঘৰত থকা গ্লাছ ষ্টেণ্ডটো অকণমান বেয়া হৈছিলে, সেইকাৰণে ভাবিলোঁ এটা লৈ লোৱা যাওক, বহুত বেছি দাম নহয়, 100 টকা লৈছে এইটোত বাৰু। আৰু কিনিলোঁ এটা পালাজো,
আৰু ল'লোঁ এটা ৰাফিউজৰ কাৰণে হাফ পেণ্ট। এইখিনিয়ে মোৰ মেলাৰ বজাৰ। আপুনি যদি মৰিগাঁৱৰ হয় আহিছেনে বাৰু চাবলৈ, আৰু যদি আহিছে কি কিনিছে জনাবচোন। যদি নাই অহা জলদি আহক আৰু মন পচন্দৰ বস্তুটো কিনি লৈ যাওক। এনেদৰে মোৰ বাণিজ্য মেলালৈ বৰ বেছি যোৱা নহয়, কিন্তু যেতিয়া যাওঁ মই নিজৰ বস্তু কাপোৰ কানি এইবোৰ কিনাতকৈ বেছিভাগ পাকঘৰৰ বস্তুৱে কিনো। পাকঘৰত প্ৰয়োজন হোৱা সৰু সৰু বস্তুবোৰ মোৰ বেছি ভাল লাগে, যিবোৰ এনেধৰণৰ মেলা বা এক্সপ' এইবোৰৰ পৰা কিনিবলৈ সুবিধা হয়, আৰু মই সেইবোৰে বেছিকৈ কিনো। আপুনিও জনাবচোন আপুনি কোনবোৰ বস্তু এনেধৰণৰ বাণিজ্য মেলাৰ পৰা বেছিকৈ কিনে। আৰু ভাগৰো লাগিছে যথেষ্ট, যিহেতুকে খুব ঘূৰিলোঁ। সকলোকে আগতীয়াকৈ শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজিৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব যে আপোনাৰ কেনেকুৱা লাগিল, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। এক মিনিট বেলটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব। ঠিক আছে, তেনেহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'লৈ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। Bye-bye. Good night.